নমস্কার বন্ধুসকল, মই ললিত কুমাৰ নাথ, আপোনালোকে চাইছে ফাৰ্মা লাইফ আছাম। আজি এটা নতুন ভিডিঅ' ভিডিঅ'টোত মই আপোনালোকক বৰগীত কেইটামান দেখাই আছোঁ, আৰু এই বৰগীতকেইটা ক'ত আছে, কাৰ হয় সেইটো গোটেইটো কথা ক'ম, আৰু কেতিয়া নিছিলে বৰগীতকেইটা সেইটো কথা ক'ম। চাওক, এই বৰগীতকেইটা দেখিছে, এই বৰগীতকেইটা ইহঁতৰ বয়স হৈছে আপোনাৰ কমচে কম ছমাহমানৰ বা অলপ বেছি হ'ব, 7 মাহ চলি আছে সেনেকুৱাই হ'ব, তাতকৈ বেছি নহয়। কাৰণ এইকেইটা বৰ মোকে নিয়া হয়, এইটো মেল আৰু এইজনী ফিমেল। এই দুটা ছাগলী মোকে নিছিলে দাদা এজনে, গোলাঘাটৰ দাদা এজনে, আৰু ইয়াৰ বৰ্তমান এজনী তেখেতে বেলেগৰ পৰা লৈছিলে, এজনী আমাৰ অসমতে জন্ম হোৱা পোৱালি। তো সেই জপিয়াই থকা এজনী দেখিছে, তাৰপিছত তাৰ ওচৰত থকা মেলটো। এই ছাগলীকেইটা আপোনাৰ মই ব্লাড লাইনটোৰ কথা কৈ দিওঁ আপোনালোকক। সেই ব্লাড লাইনটো এম ডি জেনেটিক্সৰ ব্লাড লাইন হয়। আপোনালোকে এম ডি জেনেটিক্স মাৰিলে ইউটিউবত পাই যাব। আৰু ইহঁতৰ বয়সটো লগভগ 7 মাহ। প্ৰেগনেণ্ট হ'বলৈ আৰু ধৰক 1 মাহমানৰ পিছত এজনী ছাগলী প্ৰেগনেণ্ট কৰোঁ বুলি কৰিব পাৰি, কিন্তু মই তেখেতক কওঁ দুটাটো পিছতহে প্ৰেগনেণ্ট কৰিবলৈ কাৰণে। দুটাটো পিছত প্ৰেগনেণ্ট কৰিলে ছাগলীজনীৰ হেল্থটো ভাল থাকে আৰু পোৱালিবিলাকো ভাল হয়। সদায় ছাগলীবিলাক প্ৰেগনেণ্ট হ'লে দুটাটো পিছত প্ৰেগনেণ্ট হ'ব লাগে, গৰু হওক ছাগলী হওক দুটাটো পিছত প্ৰেগনেণ্ট কৰিব লাগে। তো তেতিয়া কি হয়, ছাগলীজনী হেল্থটো ভাল থাকে আৰু মানে ফিউচাৰলৈ আপোনাৰ তাই মানে হেল্থটো কেতিয়াও ভাঙি নপৰে, ঠিক আছে। তো সেইটো কাৰণে আপোনালোকক মই এই কথাটো ক'লোঁ। আৰু এই ছাগলীকেইটা আছে আপোনাৰ গোলাঘাটৰ দাদা এজন, শমশেৰ দাদা, গোলাঘাটত তেখেতৰ ঘৰ হয় শমশেৰ দাদা। তেখেতে মোৰ পৰা বাৰবাৰী কেইবাটাও লৈছে, আগতে বিটেল লৈছিল, বিটেলৰ সময়ত বাৰবাৰী এতিয়া আছে বৰ্তমান, আৰু এইকেইটা বৰ লৈছিলে তেখেতে। আৰু তেখেতে খুব ধুনীয়া এখন ফাৰ্ম চলাই আছে, বহুত ছাগলী, F1 ছাগলী আগতে তেখেতে বেচিলে, F2 ছাগলী বহুত বেচিলে, বহুত ধুনীয়া মাৰ্কেট ধৰি থৈছে তেখেতে এইটো অঞ্চলত। কিন্তু এতিয়া বৰগত মাৰ্কেটটো তেখেতে লাহে লাহে নামিছে, আৰু আশা কৰোঁ এটা সময়ত তেখেতে বৰগতত ভাল এটা মাৰ্কেট ধৰিব পাৰিব। কাৰণ তেখেতৰ ছাগলীখিনি আপুনি কোৱালিটি দেখিলে, এটা বৰগত যদি আপোনাৰ এডেল বৰগত মানে এডেল মানে দুদাঁত হওঁতে হওঁতে যদি সি 80 কেজি ৱেট নলয় 80 কেজি ৱেট নলয়, যদি ছাগলীটো একো বেমাৰ চেমাৰ নাথাকে আৰু ডায়েট প্লানটো যদি আপুনি ভালেই ৰাখে, তেতিয়া এই ছাগলীটো 80 কেজি ৱেট দুদাঁত হওঁতে হওঁতে 100% ল'বই। তো সেইটো কোৱালিটি সেই ছাগলীটো গাত থাকিব লাগিব, সেই ছাগলীটোত ব্ৰিডটোত থাকিব লাগিব, তেতিয়াহে সেই ৱেট গেইনটো ল'ব। ধৰক এতিয়া এই ছাগলীটোক ডেইলি 1 কেজি মাকৈ খুৱাব, এই ছাগলীটোক যদি 1 কেজি মাকৈ ই ডেইলি খায়, ই আপোনাৰ পূৰা 12 মাহত ই পূৰা 100 কেজি ৱেট ল'ব। তো পূৰা 12 মাহত ই 100 কেজি আৰামছে ৱেট ল'ব। তো সেইটোৱে হয়, যদি আপুনি এটা ভাল ব্লাড লাইনৰ এটা ছাগলী লৈ ফাৰ্ম ষ্টাৰ্টিং কৰে, ব্ৰিডিং ফাৰ্ম বুলিয়ে নহয় ফেটেনিং ফাৰ্ম হ'লেও যদি আপুনি ভাবে কি মই ফেটেনিং ফাৰ্ম ক'বাবে যদি মানে 40-45 হাজাৰ টকা দি পেলাই এটা ছাগলী লৈ গৈছে, বৰগতৰ কথা কৈছোঁ, বৰগত আপুনি ভাল বৰগত আপুনি মহাৰাষ্ট্ৰত আপুনি সিমানটো দামত 40-45 হাজাৰ টকাত আপুনি কিনিবলৈ কি আপুনি মানে ওচৰলৈ যাবলৈ নোৱাৰে যদি আপুনি ভাল এটা বৰগত লওঁ বুলি ভাবে। ধৰক এইটো লাইনৰ কথা কৈছোঁ। কিন্তু সেই নিচিনাই যদি আপুনি বৰগত এটা যদি আপুনি কৈ পেলাই অসমলৈ অহাৰ পিছত যদি আৰু আপোনাৰ সেই বৰগতটো আপুনি পূৰা পুহি কৰিও যদি সম্পূৰ্ণ বয়স হোৱালে যদি 60 কেজি নহয়, তেতিয়া আপুনি পস্তাব, তেতিয়া ভাবিব মই এই 40-45 হাজাৰ টকা খৰচ কৰা সলনি যদি আৰু কেইটামান পইচা খৰচ কৰি ভাল এটাই ল'লোঁ হয়, তেতিয়া মই আজি মোৰ ছাগলীটো কিজানি 100 কেজি ৱেট হ'লে, 100 কেজি ৱেট হ'লেহে, 100 কেজি যদি ৱেট হয়হে তেতিয়া তাৰ 50% তাৰ পোৱালিটোত আহিব। সদায় মই একেটা কথাকে কৈ থাকোঁ আপোনালোকক, মোৰ ছাগলীখিনি গোটেইখিনি এদিন ফাৰ্মখন দেখাম, কাৰণ মোৰ ফাৰ্মখন অলপমান কাম বাকী আছে। তো অলপমান কাম সেইখিনি গোটেইখিনি হৈ যাওঁ মই গোটেই ছাগলীখিনি দেখাম। তো বহুত মানুহে বহুত কথা ক'ব পাৰে, বহুত কমেণ্ট কৰিব পাৰে, উল্টা পুল্টা বহুত কথা ক'ব পাৰে, কিন্তু বস্তুটো যেতিয়ালৈ ডিপলি সোমাই নাযায় তেতিয়ালৈকে বুজি নাপায়, বুজি পাব যেতিয়া মানে বস্তুটো সোমাই যাব তেতিয়াহে সেই কথাটো বুজি পাবগৈ। তো সেইকাৰণে কিছুমানে বেয়া পাব পাৰে, কিছুমানে এনেকুৱাও আছে মানুহ মানে আপোনাক ক'ব এই হয় ললিত এনেকুৱা তেনেকুৱা নহয়, একদম ইম্পৰ্ট কোৱালিটি বৰ আপোনাক 40 হাজাৰ টকাত নাপায়। আপুনি 3rd জেনেৰেশ্যনৰ বৰ মাইকী পোৱালি এজনী কিনিব যায় যদি আজিৰ তাৰিখত, একদম সঁচাসঁচি 3rd জেনেৰেশ্যন মাইকী পোৱালি এজনী কিনিব গ'লে 1.5 লাখ টকা লাগে, মহাৰাষ্ট্ৰত দাম সেইটো মই কৈছোঁ আপোনালোকক। তো মই বহাই পেলাই কোৱা নাই, আপোনালোকে নিজে সুধিব পাৰে। হা
তো সেইকাৰণে আপোনালোকে সদায় ভাল বস্তু এটা ফাৰ্ম কৰিব হ'লে ভাল মেল এটা আপোনালোকে যোগাৰ কৰিব, ভাল মেল এটা যোগাৰ কৰিলেহে আপোনাৰ ফাৰ্মখন গ্ৰ'থ হ'ব। বাকী ভিডিঅ'টো চাই যদি ভাল লাগিল চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল। থেংক ইউ, অল দ্য বেষ্ট।